কৃষ্ণ জয় গুৰু শংকৰ পৰম শ্ৰদ্ধাৰ বাবান্ধৱ আই মাতৃ সমস্ত সমনীয়া বন্ধু বান্ধৱীসকল জ্যেষ্ঠ শ্ৰেষ্ঠসকল সকলোকে আমি এই অনুষ্ঠানৰ পৰা প্ৰণিপাত জনাইছোঁ আজি আমি যে বৃদ্ধজনক উপাসনা কৰিলে কি পুণ্য লাভ হয় বৃদ্ধজনক সেৱা কৰিলে কি পুণ্য লাভ হয় আমি সেই বিষয়ে আজি এই ভিডিঅ'টোত আপোনাৰ বাবে জানিব পাৰিব যে সদায় বৃদ্ধজনক প্ৰণাম প্ৰণাম কৰিলে আমি অৱশ্যেই ভাল পৰিণাম পাব পাৰোঁ সদায় বৃদ্ধ ব্যক্তিক প্ৰণাম কৰিলে বৃদ্ধ ব্যক্তিক যদি সেৱা কৰা যায় উপাসনা কৰা যায় আমি সদায় পুণ্য লাভ কৰিব পাৰোঁ মনোস্মৃতিত এই কথাটো বৰ ধুনীয়াকৈ কোৱা আছে যে অভিবাদন ছাৰ লক্ষণম যে নিত্যম বৃদ্ধু পটে বিনহ চত্তুৰি কৃৎ বৰ্ধন্তে আয়ুৰ্বিদ্যা যশু বলম অভিবাদন শ্ৰীলক্ষণম অৰ্থাৎ বৃদ্ধ মানুহক দেখিলে কিছুমান মানুহে হাঁহে কিছুমান মানুহে বৃদ্ধ বয়সত সেই মানুহজনৰ সংগ নিদিয়ে সংগত নবহে কথা বতৰা নাপাতে অৱহেলা কৰে বেমাৰ আজাৰ বেমাৰ অসুখ হৈ যদি বিচনাত পৰিও থাকে তথাপিতো সেই মানুহজনক পৰিষ্কাৰ কৰি দিয়া চাফ চিকুণ কৰি ৰখা ভালকৈ খোৱা ওলোৱা দিয়া ভালকৈ এসাৰ সুন্দৰ মিঠা মধুৰ মাত দিবৰ কাৰণে আমি কিছুমানে অসমৰ্থ হওঁ যিসকলে বৃদ্ধ সেৱাৰ পৰা নিজকে দূৰত ৰাখিছে যিসকলে বৃদ্ধ সেৱাত ৰত হোৱা নাই তেওঁলোকে এই কথাটো ভালকৈ শুনাটো ভাল আৰু যিসকলে বৃদ্ধ ক্ষমা কৰিছে তেওঁলোকে এই কথাখিনি শুনিলে নিশ্চয় ভাল ফল পাব কিছুমান মানুহে বৃদ্ধ মানুহক দেখা পাই হাঁহি উঠে আৰু উপহাস কৰে যে বেচেৰা চেহেৰাটো কেনেকুৱা কুটচিত চলিব চলিব নোৱাৰে আদি আদি ইত্যাদি ইত্যাদি কথা কিছুমান পৰিয়ালত এনেকুৱা কিছুমান শিশু আছে যাৰ দেউতা দেউতা মা বৃদ্ধ হৈ গ'ল দাদা খুৰী বৃদ্ধ হৈ গ'ল কিন্তু তেওঁলোকৰ সেৱাৰ পৰা বহুত দূৰত থাকি গ'ল পলাই থাকিল অৰ্থাৎ বৃদ্ধ মানুহক চাফ চিকুণ কেতিয়াও নকৰে সংগ নলয় কাষত বহি কথা নাপাতে এনে ল'ৰা ছোৱালী জীৱনত ঠিকা বুলি কৈছে আৰু শাস্ত্ৰত বৰ্ণিত আছে যে যি ব্যক্তিয়ে বৃদ্ধৰ উপাসনা কৰে তেওঁৰ এই চাৰিটা বস্তু প্ৰাপ্ত হয় এই চাৰিটা বস্তু প্ৰাপ্ত হয় তেওঁ সেইকেইটা হ'ল আপোনাৰ বাবে ধ্যানেৰে শুনিব এই চাৰিটা মহান বস্তু আপোনালোকে প্ৰাপ্ত হ'ব পাৰে বৃদ্ধ সেৱাৰ পৰা যে আয়ুৰ বিদ্যা যশু বলম অৰ্থাৎ তেওঁ দীৰ্ঘায়ু প্ৰাপ্ত হয় আৰু বিদ্যাৱ্ত হয় যশকৃতি বাঢ়ে আৰু শক্তি বাঢ়ে এই চাৰি প্ৰকাৰৰ বৃদ্ধ উপাসনৰ পৰা মানুহৰ লাভ হয় এই বৃদ্ধসেৱাৰ পৰা প্ৰাপ্ত হোৱা এই শক্তিকেইটা যদি আপুনি বৃদ্ধজনক সেৱা কৰে শুশ্ৰূষা কৰে আপুনিও নিশ্চয় পাব দ্বিতীয় কথাটো হ'ল যি ব্যক্তি প্ৰাতকালত উঠি মাতা পিতাক প্ৰণাম কৰে গুৰুজনক প্ৰণাম কৰে এনেকুৱা ব্যক্তি দীৰ্ঘায়ুপ্ৰাপ্ত হয় তেওঁৰ আয়ুস দীঘলীয়া হয় আৰু যি ব্যক্তি প্ৰাতকালত উঠি ভগৱানক প্ৰণাম কৰে আৰু ভগৱানৰ ৰূপ দৰ্শন কৰে মনৰ মাজত গুৰুসেৱা কৰে নামঘৰ মন্দিৰ আদি সোমাই উপাসনা কৰে প্ৰভুক হৃদয়ত ধ্যান কৰি হৃদয়লৈ আনে আৰু যি ব্যক্তিয়ে কোনো শ্ৰেষ্ঠ পুৰুষ যদি হঠাৎ উপগত হয় তেওঁক নিজৰ আসন এৰি দি যদি সম্ভাষণ জনায় তেনে পুৰুষে সুন্দৰ পৰিণাম প্ৰাপ্ত হয় জীৱনত আৰু সেই ব্যক্তিজনক যদি জ্যেষ্ঠজনক যদি আমি শিৰোন্নত কৰোঁ তেনে তেনেহ'লে শিৰোনত বা নমস্কাৰ কৰিলে আমি ভাল ফল আৰু ভাল পৰিণাম লাভ কৰিব পাৰোঁ আৰু ব্যক্তি কেতিয়াবা আনক জ্যেষ্ঠজনক যদি শিৰোনত কৰে আসনখন এৰি দিয়ে কেতিয়াও তেওঁ সৰু হৈ নাযায় তেওঁ মহানহে হৈ যায় গতিকে এইবাবে আপোনালোকে প্ৰণাম কৰক নিজৰ আয়ুস বঢ়াওক যশকৃতি বঢ়াওক ভগৱান শ্ৰীকৃষ্ণই এদিন দেৱৰাজ ইন্দ্ৰক কৈছিল যে এজন মানুহ এখন মহান আসনত বহিলেই মহান হৈ নাযায় তেওঁৰ মহান কৰ্মইহে মানুহজনক মহান কৰে অঁ এজন মহান মানুহ যদি এখন সাধাৰণ আসনত বহি থৈ যায় সেই আসনখন কিন্তু মহান হৈ যায় জয় শ্ৰীকৃষ্ণ আপোনাৰ বাবে এই ভিডিঅ'টো যদি ভাল লাগিলে যদি আপোনাৰ হ'বৰ জীৱনত কিবা কামত আপোনাৰ হ'বৰ জীৱনৰ বাটত যদি কিবা লাভালাভ হ'ব বুলি আপোনাক ভাবে তেনেহ'লে আপোনাৰ বাবে এটা লাইক কৰি আমাক জনাব আৰু কমেণ্ট কৰি জনাব জয় শ্ৰীকৃষ্ণ বুলি তাক কমেণ্ট কৰিব আৰু ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে এই কৃষ্ণ কথা আপোনাৰসকলৰ মাজলৈকে আমি যায় আমি যাতে আপোনাৰসকলৰ সংগ পাব পাৰোঁ তাকে আশা ৰাখি আপোনালোকক প্ৰণাম জনাইছোঁ 也是不是？